তেজস্বী বৰাৰ যি মাজুলীত যি হত্যাৰ ঘটনা এটা সংঘটিত হৈছিলে, হস্পিটেল উন্নতমানৰ চিকিৎসা নাপাতি মৃত্যুবৰণ কৰিবলগীয়া হৈছিল। দেখিবলৈ পোৱা গৈছে যে ওদালগুৰি জিলাৰ বিভিন্ন যিবোৰ মডেল হস্পিটেল আছে, হস্পিটেলসমূহ উন্নতমানৰ চিকিৎসা কৰাৰ ক্ষেত্ৰত কিন্তু এতিয়াও বহুখিনি পিছুৱাই নাই। উপায় নাই, আমি এই ক্ষেত্ৰত পিছপৰি আছোঁ। এতিয়া আমাৰ ইমান ডাঙৰ এলেকাত ডক্টৰে আমি উলিয়াব পৰা নাই, গতিকে অসমতে যেতিয়া ডক্টৰ নাই, তো আমি মডেল হস্পিটেল বা যিবোৰ মানে মেডিকেল কৰি আছোঁ তাত আমি ডক্টৰ ক'ত পৰা পাওঁ? এতিয়া আপুনি আছে আপোনাৰ অঞ্চলত, আপুনি চাওক কিমানজন আপোনাৰ জেগাৰ পৰা ডক্টৰ ওলাইছে। যদি ডক্টৰ ওলাইছে তেতিয়াহ'লে না আমি হস্পিটেলবিলাকত ডক্টৰ দিব পাৰোঁ। এতিয়া যিমান MBBS পাছ হৈছে তেওঁলোকক কম্পালচৰী বাধ্যতামূলক কৰি দিয়া হৈছে যে এক বছৰ তেওঁলোকে, এক বছৰ না দুই বছৰ মানে গাঁও অঞ্চলৰ হস্পিটেলত কাম কৰিবই লাগিব। আৰু তাৰপিছত তেওঁলোকে সব ট্ৰেঞ্চফাৰ লৈ লৈ যায়। আৰু যিমান মা দেউতাই নিজৰ ল'ৰা ছোৱালীক ডক্টৰ কৰে, তেওঁলোকে নিবিচাৰে যে তেওঁৰ ল'ৰা ছোৱালীয়ে গাঁওখনত আহি পেলাই চিকিৎসা কৰক। তেওঁলোকে সদায় বিচাৰে পাৰিলে আমেৰিকাতহে থাকক। এইবোৰ মানসিকতা যেতিয়ালৈকে থাকিব আৰু আমি যেতিয়া নিজৰ ল'ৰা ছোৱালীক পঢ়া শুনা কৰি পেলাই ডক্টৰ বনাব নোৱাৰোঁ, তেতিয়ালৈকে সেইবোৰ সমস্যা আমি যিমানে চেষ্টা নকৰক এনেকুৱা ধৰণৰ দুই এটা মানে কি কয় আমি আফচোচ কৰিবলগীয়া মানে চিটুৱেশ্যন হৈ থাকিব। গতিকে এই সমস্যা অকল এবাৰেই হৈছে সেইটো নহয়, অসমত অলৰেডি আছে ডক্টৰৰ অভাৱ। চৰকাৰে এতিয়া যিমান ডক্টৰ পাছ হয় লগে লগে চবকে আপোনাৰ চাকৰিত সোমাই দি দিয়ে, কিন্তু তাৰপিছতো আমাৰ ডক্টৰ যিমান আমাৰ প্ৰাইমাৰী লেভেলৰ হস্পিটেল আছে বা আমাৰ 30-bedded হস্পিটেলবিলাক গাঁও অঞ্চলত আছে, সেই অঞ্চলবোৰলৈ আমি সাফিচিয়েণ্ট ডক্টৰ এতিয়ালৈকে মানে পাব পৰা নাই। গতিকে সেইবোৰ ইছ্যু আছে। গতিকে বেয়া পালেও আমি নিজকে বেয়া পাব লাগিব যে আমাৰ ঘৰখনত আজিলৈকে ডক্টৰ এটা আমি কৰিব নোৱাৰিলোঁ না, মানে আমি নিজকে মানে বিচাৰ কৰি নিজে আফচোচ কৰিব লাগিব। সেইকাৰণে চবে পঢ়া শুনাৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগে, আন্দোলন চান্দোলন নকৰি নিজৰ নিজৰ ল'ৰা ছোৱালীক পঢ়াত গুৰুত্ব দিব লাগে। যিকোনো প্ৰকাৰে আমাৰ ল'ৰা ছোৱালী শিক্ষিত হৈ গ'লেহে না আমাৰ সমস্যা আমি নিজে সমাধান কৰি ল'ব পাৰিম।